হেল্ল' গাইছ, স্বাগতম জনাইছোঁ মোৰ চেনেল চিটুজ ব্লগলৈ। আজি আমি আহিছোঁ বঙাইগাঁৱৰ ইক' পাৰ্কলৈ। তো গাইছ, এইখন হৈছে মেইন গেটখন, যিফালেদি সোমাই যাব লাগিব আমি। আমি এতিয়া টিকট কাটিলোঁ, টিকট লৈছে 10 টকাকৈ। বলক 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 ভিতৰলৈ। গাইছ, আপোনালোকক সম্পূৰ্ণ পাৰ্কখন দেখুৱাবলৈ চেষ্টা কৰিম। তো গাইজ, এয়া মোৰ হেলমেটে চুল না চুলিব, এয়া খেলি আছে। লগত আহিছে ধনঞ্জয় ভাই, হেল্ল' মাধুৰ্য, থেংক ইউ ব্লগ, ইয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ইয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব জিটুজ ব্লগ। অঁ, ঠিক আছে। আৰু মোৰ লগত আছে গোমেই ভাই, সদায় থাকে মোৰ লগত, সদায় ব্লগ বনাব যাওঁ। আৰু আমাৰ দাদা, কি নাম আছে? ধীৰাজ। অঁ, ধীৰাজ দাদা, হাই। লা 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 লা। তো গাইজ, আজি পাৰ্কত বহুত ষ্টুডেণ্ট আহিছে, ইক' পাৰ্কত, বঙাইগাঁও ইক' পাৰ্কত মাজে মাজে ষ্টুডেণ্ট আহি থাকে। আপোনালোকক শহাপহু দেখুৱাম, ইক' পাৰ্কৰ শহাপহু। এতিয়া চা না তই, দেই আপোনালোকে ইয়াতে শহাপহু দেখা পালে, এবাৰ আমি বেলেগ ঠাই দেখুৱাম আপোনাক, আপোনালোকে চাই যাওক ভিডিঅ'টো। তো গাইজ, আমাৰ ইয়াৰে পাৰ্কখন বহুত পপুলাৰ হৈছে বৰ্তমান বঙাইগাঁৱত, বহুত ভাল লাগে ইয়ালৈ আহিলে, মনটো শান্ত হৈ যায়, একদম ঠাণ্ডা লাগে। আপোনাৰ কিবা লেখং চং উঠিলে ইয়ালৈ আহি কেনে কাজবিলাকত উকি মাৰিব, মনটো শান্ত হৈ যাব। মোৰ পিছফালে এখন ট্ৰেইন আছে, আপোনালোকে নিশ্চয় দেখা পাইছে। ইয়াত উঠিবৰ কাৰণে আপোনালোকে 10 টকাকৈ টিকেট কাটিব লাগিব এক্সট্ৰাকৈ। আচ্ছা গাইজ, আপোনালোকে কমেণ্টত এটা কথা জনাব, মোক আচলতে ছানগ্লাছটো পিন্ধিলে ভাল লাগে নে বেয়া লাগে, আপোনালোকে কমেণ্ট বক্সত এবাৰ জনাই দিব। তো গাইজ, ভিডিঅ'টো চাই কেনে পালে? যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট কৰিব, আৰু যদি মোৰ চেনেলটোত নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ বাই বাই গাইজ, বাই বাই।